মই নহয় এটা হেইলে যাবলৈ লৈছো আজি শো এটা আছে বুলি কৈছিল ফেশন শো তালে যাবলৈ উলাইছো আৰু মই দেৰিয়ে হল মেকআপ লবলে বাকিখিনি তো মেকআপ লৈ আছে আৰু এটো প্ৰজাপতি ফল পৰা এন্ড কৰিছে দেৰিয়ে হ'ব মানে আমাৰ ভাবিলো মেকআপ লবলৈ বাকিখিনি গৈ আছে লাহেলে যাম তেতিয়া মানে বাকিখিনি হৈ যাব একে সাথে আৰু এতিয়া 12টা বেছি হৈ গ'ল আৰু মই গৈ আছো ৰুকমিনী গাঁৱৰ ন ৰুকমিনী গাঁৱৰ হেৰি ৰংমঞ্চ অডিটৰিয়ামতে তালে গৈ আছো বলক একেলগে যাওঁ মোৰ চাদৰ মেখেলাযোৰ পিন্ধি লৈছোঁ যোন নুনি পাটৰ চাদৰ হয় এইযোৰ বহুত দিনৰ পাছত পিন্ধিছোঁ আৰু মোৰ 1 কেজি লচ্চল কালি ব্লাউজটো খাইছে নহ'লে ব্লাউজটো নেখালেহেঁতেন মিচিকে কুলফে খাব কুলফে কি বস্তু আৰু ফাইনেলি মই এফালে মেকআপ কৰি হৈ গ'ল মুখখনৰ কাম হৈ গ'ল এতিয়া খালি মোৰ চুলিখিনি কৰিব আছে প্ৰগ্ৰেমটো ষ্টাৰ্ট হোৱা নাছিলে কাৰণে অডিটৰিয়ামে ইয়াতে কৰি আছিলে আৰু মোৰ আজি মেকআপ কৰিছিলে জিতুৱে জিতু মেকআপ আৰ্টিষ্ট হয় বহুত ধুনীয়া মেকআপ কৰে সিয়ে মোক আজি গোটেই সজা পৰা গোটেইখিনি যিখিনি কাম বহুত হেল্প কৰি দিলে আৰু ফাইনেলি মেকআপ কৰি আজৰি হ'লোঁ এয়া আমাৰ লগৰে ছেম গ্ৰুপৰ হয় আমি মেকআপ চেকআপ কৰি আজৰি খালি ড্ৰেছ কৰিব আছে এতিয়া আৰু ফাইনেল কম্পিটিশ্যনটো এতিয়া হ'ব প্ৰথমতে কম্পিটিশ্যনখিনি হৈ ল'ব তাৰপিছত ফেশ্বন শ্ব'টো হ'ব আৰু নেক্সট ইয়াৰত আপোনালোকেও পাৰ্টিচিপেট কৰিব পাৰে জীয়াৰী বোৱাৰী আপুনি যিয়ে নহওক সকলো ইয়াত পাৰ্টিচিপেট কৰিব পাৰে আৰু আজি পিন্ধা গোটেই জুৱেলাৰীখিনি প্ৰজাপতি অসমীয়া গহনাৰ হয় আৰু আমি ওলাই মেলি ৰেডি হ'লোঁ আৰু পিছফালে ঢেৰ আছে চবকে এবাৰ দেখাই দিম পিছফালে প্ৰগ্ৰেম চলি আছে সেইকাৰণে ঢেৰ দিছে আৰু বাকোখন দেখাই দিম তোমাৰ চেনেলৰ নামটো ধুনীয়াকে কৈ দিয়া মই সংগীতা মোৰ চেনেল টেষ্ট লাইফ অফ সংগীতা চবে সাবস্ক্রাইব কৰিব সাবস্ক্রাইব কৰি দিব চবে মিচিকে মানে চকুত যে মই কলা কলা গ্লিটাৰ লাগি আছে না মিচিকে হৈছে কিবা হল মোৰ মানে সেইকাৰণে একদম ভাল দেখা নাই মা দুখ পালে বেণ্ডেজ লাগিব দুখ পালে ঘৰ পাইছোহি এখন মই এনেকে গুচি আহিলো দাদাও খোলা মেলা নকৰিলো এতিয়া খুলিম ইমান বেছি ভাগৰ লাগিছে নহয় মডেলিং কৰাটো সহজ কথা নহয় মডেল স্কিনে বেক ষ্টেজত বহুত কষ্ট কৰিব লাগে আজি মই গম পালো মানে ভৰি একদম পেলাব পৰা নাই একদম মানে হিল ভিঙি আছিলো যে একদম ভৰি পেলাব পৰা নাই আৰু এতিয়া মই গোটেই মুখখন ধু নহ'লে মোৰ মুখখনতে একদম ফাটি যাব আৰু আজি মেকআপটো মোক জিতুৱে কৰিছিলে আপোনাক সেই নহ'লে আৰু লাইটিংটো বেক ষ্টেজত বহুত কম থাকে মানে সেইকাৰণে ফটো মাৰিম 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 এনেকৈ তাৰ লগত ফটো এখন মৰা নহ'লে বহুত ধুনীয়া মেকআপ কৰি দিছিলে মোৰ পচন্দও হৈছিলে হৈছে মানে পচন্দও হৈছে আৰু তেতিয়াহ'লে মই এখন চাফা চিকুণ কৰি আহোঁগৈ ৰ'ব বাৰ্বিকিউ নিছে
ভাত দিছো বই ফটুয়া বই।